নমস্কার সকলোকে সুপ্রভাত জানাই স্টুডিওত মই ঋতু আৰু মই আপোনালোকক জনাম দৈনিক বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত প্ৰকাশ পোৱা শিৰোনামসমূহ প্ৰথমতে হাতত তুলি লৈছো নিয়মীয়া বাৰ্তা বাতৰি কাকতখন তাৰ পূৰ্বে জনাই দিওঁ আজি বৃহস্পতিবাৰ 11 মাৰ্চ আৰু ফাগুনৰ 26 তাৰিখ আৰু নিয়মীয়া বাৰ্তাত প্ৰথমতে শিৰোনাম দখল কৰিছে যে 5 বছৰত পৰিৱৰ্তনৰ সঁচা অৰ্থ অনুভৱ কৰিছে অসমৰ ৰাইজে আৰু মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালে মন্তব্য কৰিছে জাকজমকীয়া প্ৰচাৰেৰে ভোটাৰৰ মন জয় কৰিবলৈ সাজু বিজেপি আকৌ এবাৰ বিজেপি চৰকাৰ সুৰক্ষিত বিকশিত অসমৰ অংগীকাৰ আৰু ৰাইজে এইবাৰ আমাক আশীৰ্বাদ দিব ৰঞ্জিত দাসে মন্তব্য কৰিছে 100+ লক্ষ্য আমি পূৰণ কৰিম আৰু মনোজ তিৱাৰীয়ে এই মন্তব্য কৰিছে আনহাতে নিজকে মুখ্যমন্ত্রী পদৰ বাবে উপযুক্ত বুলি দাবী ৰিপুণ বৰাৰ 101 পাব প্ৰথম পৰ্যায়তে 40 আসন আৰু ৰাজদীপ গোৱালা সত্যব্ৰত কলিতাই কৰি আছে যোগাযোগ আন শিৰোনামলৈ আগবাঢ়িছো যে ইয়াত দিছে স্বৰচিত কবিতাৰ উদাও আবৃত্তিৰে নিৰ্বাচনী ৰণদুন্দুভি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু নলবাৰী কমলপুৰ বিশ্বনাথ তেজপুৰত উদুলি মুদুলি পৰিৱেশ এয়া নহয় মাথো এক নিৰ্বাচন এয়া সভ্যতাৰ মহাৰণ আৰু কমলপুৰৰ বিশাল সমদলত অংশ লৈ কলে হিমন্ত বিশ্ব শৰ্মাই পদূলিয়ে নহয় ৰাইজৰ হৃদয়ত বিজেপি বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আজমলৰ ফটো চাই অসম ৰক্ষাৰ স্বাৰ্থত ফুট দিবলৈ আহ্বান ৰিপুণ বৰাক বাংলাদেশৰ বি টীম বুলি কটাক্ষ হিমন্ত বিশ্ব শৰ্মাৰ আনে শিৰোনাম ইয়াত আগবাঢ়িছোঁ ইয়াত প্ৰকাশ পাইছে আনে শিৰোনাম যে নামনিৰ টিকটত কংগ্ৰেছৰ নিমিলা অংক প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত সমষ্টিক ভাগ বাটোৱাৰাত জটিলতা আৰু মুকলি অসন্তুষ্টি গণমৰ্চা সাংসদ খালেকৰ মাজনিশা দ্বিতীয় পৰ্যায়ৰ 26টা সমষ্টিৰে প্ৰাৰ্থীৰ তালিকা ঘোষণা 3 প্ৰাক্তন মন্ত্ৰী বঞ্চিত আৰু দক্ষিণ কৰিমগঞ্জত ছিদ্দিক আহমেদ কমলপুৰত কিশোৰ ভট্টাচাৰ্য আৰু চিপাঝাৰত কুলদীপ বৰুৱা দলগাঁৱত ইলিয়াছ আলী লাহৰীঘাটত ডাক্তৰ আসিফ মহম্মদ নজৰ আৰু নগাঁৱত শান্তনু শৰ্মা বক্স হিচাপত আন শিৰোনাম আছে যে ইয়াত হুজাইত শিলাদিত্যৰ পৰিৱৰ্তে ৰামকৃষ্ণ ঘোষক প্ৰাৰ্থিত্ব আৰু পাখি কটা গ'ল বিজেপিৰ বহুবলকী বিধায়কৰ দল ত্যাগৰ ঘোষণা কৰি টিকট বঞ্চিত বিধায়কে কলে এজন মন্ত্ৰী 11 বিধায়কক ৰাজনৈতিকভাৱে হত্যা কৰা হ'ল আৰু চিপাঝাৰত পৰমানন্দ ৰাজবংশীক হাইলাকান্দিত মিলন দাসক টিকট বিজেপি ত্যাগ শিলচৰৰ বিধায়ক দিলীপ পালৰো আনহাতে মই বিজেপিৰ নহয় ৰাইজৰহে প্ৰাৰ্থী মোৰ মিত্ৰজোঁটত থাকিব সমষ্টিৰ প্ৰতিজন প্ৰাৰ্থিত্ব লাভৰ পিছত প্ৰথমবাৰৰ বাবে পাটাচাৰকুচিত ৰঞ্জিত দাস আৰু কংগ্ৰেছ UDFৰ মিত্ৰতাক উজনিত ঘৃণাৰ দৃষ্টিৰে চাইছে বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আনহাতে অভিলেখত জিকিম দৃঢ় ঘোষণা ৰূপক শৰ্মাৰ আৰু জিতু গোস্বামী বিষ্ণু দাসৰো মনোনয়ন শাসকীয় মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ মনোনয়নক লৈ উখল মাখল নগাঁও প্ৰফুল্ল মহন্ত এজন উচ্চ পৰ্যায়ৰ নেতা জিতু গোস্বামীয়ে মন্তব্য কৰিছে আৰু ৰহাত আমাৰ বিজয় 100% নিশ্চিত বুলি বিষ্ণু দাসে মন্তব্য কৰিছে আনহাতে 3 অভিযুক্তক লৈ আৰক্ষীৰ তদন্ত অব্যাহত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হত্যাৰ ষড়যন্ত্ৰ সন্দৰ্ভত 3 অভিযুক্তক লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু প্ৰদীপ গগৈৰ মুক্তিৰ দাবী আলোচনাপন্থী আলফাৰ আনহাতে বিচৰামতে BPFক গতাব BTCৰ 12 সমষ্টি হাগ্ৰামা মহিলাৰীৰ শৰণাপন্ন কংগ্ৰেছ উজনি মধ্য উত্তৰ অসমৰ লগতে চৰ অঞ্চলতো হাগ্ৰামাক প্ৰচাৰ চলাবলৈ আহ্বান ইফালে বোকাঘাটত অতুল বৰাৰ ভাগ্য নিৰ্ণয় কৰিব বিজেপি নেতা আকাশে আৰু গোলাঘাটৰ 5 সমষ্টিৰ প্ৰচাৰ অভিযান তুংগত গোলাঘাটত অজন্তা নেগুক প্ৰত্যাহ্বান কংগ্ৰেছৰ বিতুপন শইকীয়াৰ বক্স হিচাপত আন শিৰোনাম আছে যে কালমাউজৰ মাৰক 5 বছৰৰ পঢ়াৰ খৰচ দিব সমুজ্জ্বল ভট্টাচাৰ্যই আৰু হাফলঙত অ মোৰ আপোনাৰ দেশ গাই মহিলে কণমানিয়ে ছ'চিয়েল মিডিয়াত ভিডিঅ' আপলোডৰ পিছতে জয় কৰিলে শত সহস্ৰজনৰ হৃদয় আৰু এয়া আছিলে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ অসমীয়া খবৰ বাতৰি কাকতখন হাতত তুলি লৈছোঁ ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে বিজেপিয়ে গতিয়াই বাহিৰ কৰি দিলে শিলাদিত্যক ৰাজনৈতিক হত্যা ক্ষমা খুজিও বিতৰ্কিত শিলাদিত্যৰ নহল শেষ ৰক্ষা আৰু হুজাইত ৰামকৃষ্ণদেৱক প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পাছতে শুদ্ধ শিলাদিত্যৰ নিশা দলৰ পৰা পদত্যাগ
আনহাতে বক্স হিচাপত প্ৰকাশ পাইছে যে কংগ্ৰেছলৈ আহিব আজমলৰ এলাগী বিধায়ক মামুন ইমদাদুল আৰু সাংসদ খালেকৰ সৈতে দিশপুৰত নাও বৈচাৰ এ আই ইউ ডি এফৰ বিধায়ক হক চৌধুৰীৰ ৰুদ্ধদাৰ বৈঠক আনহাতে অজাপৰ দুই প্ৰাৰ্থীৰ মনোনয়ন নাকচ মৰিয়নীত অলক ঘোষ বটদ্ৰোৱাৰ অৰূপ শইকীয়াৰ প্ৰাৰ্থিত্ব নাকচ আৰু সম্পত্তিৰ তালিকা দাখিল কৰা নাছিল অলক ঘোষে চৰকাৰে চাকৰিৰ অব্যাহতি মঞ্জুৰ নকৰা সত্ত্বেও শইকীয়াই দিছিল মনোনয়ন আনহাতে নেতৃত্বৰ ভণ্ডামিত অসম জাতীয় পৰিষদৰ শীৰ্ষ নেতাৰ দলত্যাগ অতুল বৰা কেশৱ মহন্তৰ উপস্থিতিত বোকাঘাটত অগপত যোগদান অজাপৰ 300+ লোকৰ আনে শিৰোনামিয়াত প্ৰকাশ পাইছে যে নলবাৰীত জয়ন্তৰ সভাত নেতা পালি নেতাৰ ভাৰত ভাগি পৰিল মঞ্চ আৰু কোনোমতে ৰক্ষা হিমন্ত চন্দ্ৰমোহন ফণীভূষণ দিল্লী দিলীপসহ ৰথী মহাৰথী আনে শিৰোনাম আছে বক্স হিচাপত প্ৰকাশ পাইছে যে চিৰাঙত উদ্ধাৰ বৃহৎ অস্ত্ৰ ভাণ্ডাৰ আৰু মৰিগাঁৱত বাছৰ পৰা জব্দ পিষ্টল গুলি ইফালে বিজেপি মানে বিকাশ উন্নয়ন বিশ্বাস আৰু চানমাৰীৰ পৰাই নিৰ্বাচনী ৰণশিঙা বজালে ৰাজ্যিক বিজেপিয়ে আৰু নিৰ্বাচনৰ একে ঘাটত অসম সাহিত্য সভা বিজেপি আৰু জালুকবাৰীত বিজেপিৰ নিৰ্বাচনী কাৰ্যালয় উদ্বোধন কৰিলে প্ৰাৰ্থী হিমন্তৰ মাতৃ সাহিত্য সভাৰ উপসভানেত্ৰী মৃণালিনী দেৱীয়ে আৰু বিজেপিক উৎখাতৰ স্বাৰ্থত ত্যাগৰ মনোভাৱেৰে ধৈৰ্য ধৰক শুদ্ধ দলীয় কৰ্মীৰ প্ৰতি এ আই ইউ ডি এফৰ মুৰব্বী আজমলৰ আহ্বান যেন বাৰিষাৰ সুদহে চৌদিশে উঠিছে কলাধনৰ উজান আৰু কঠীয়াতলিত 18 লাখ চেৰফাংগুৰিত 7 লক্ষাধিক দক্ষিণ শালমৰাত প্ৰায় 4 লাখ টকা ধন জব্দ আৰু ইফালে অজাপৰ ৰাইজৰ দল কংগ্ৰেছ এ আই ইউ ডি এফৰ বি টিম পীয়ুষ হাজৰিকাই মন্তব্য কৰিছে নগাঁও মৰিগাঁৱত বৃহৎ সমদলেৰে বিজেপি প্ৰাৰ্থী ৰূপক শৰ্মা জিতু গোস্বামী ৰমাকান্ত দেউৰীৰ মনোনয়ন আৰু ব্ৰহ্মপুৰৰ প্ৰফুল্ল মহন্তৰ বিশ্বস্ত অগপ নেতাই সংগ দিলে বিজেপিৰ প্ৰাৰ্থী গোস্বামীক আনহাতে নদীগ্ৰামত মনোনয়নৰ দিনাই অঘটন ঠেলি বগৰাই দিলে মুখ্যমন্ত্ৰী মমতাক আৰু ভৰিত পালে আঘাত ডিডিৰ অভিযোগ নাকচ বিজেপিৰ আৰু ভোটাৰৰ সহানুভূতি আদায় কৰাৰ বাবে এয়া অপপ্ৰচাৰ আৰু এয়া আছিলে অসমীয়া খবৰ বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে হাগ্ৰামাই ক'লে বি পি এফক বি টি এডিৰ 12 আসন লাগিবই কংগ্ৰেছ মহাজোঁটৰ মহাজোঁট আঁতৰিবলৈ আৰু কিমান দিন আৰু নদীগ্ৰামত দুৰ্বৃত্তৰ আক্ৰমণত আহত মমতা মনোনয়ন দাখিলৰ পাছতে প্ৰাৰ্থনা সভাত ৰহস্যজনক আক্ৰমণত বাগৰি পৰিল মুখ্যমন্ত্ৰী আৰু নিষিদ্ৰ নিৰাপত্তাৰ মাজত কেনেকৈ সম্ভৱ প্ৰশ্ন উত্থাপন কৰি তৃণমূল নেত্ৰীৰ নাটক আখ্যা দিলে বিজেপি কংগ্ৰেছে ইফালে নিৰ্বাচনৰ পূৰ্বে কোটাঘাটৰ শংকা শান্তিৰ বি টি চি পুনৰ ৰক্তাক্ত হোৱাৰ আগজাননী আৰু চিৰাঙত বিপুল পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ দুৰ্ধৰ্ষ বাধাৰ নেতৃত্বত নতুন উগ্ৰপন্থী সংগঠন ডাবাল টাইগাৰৰ জন্মক লৈ উদ্বেগ আনহাতে 3 সমষ্টিৰ প্ৰাৰ্থী ঘোষণাৰ পাছতে আৰু 2 বিধায়কৰ বিজেপি ত্যাগ চিণ্ডিকেট বাহিনীৰ বিৰুদ্ধে সৰব শিলাদিত্য দেৱ দিলীপ পাল আৰু হুজাইদ ৰামকৃষ্ণ ঘোষ চিপাচেৰত পৰমানন্দ ৰাজবংশী হাইলাকান্দিৰ মিলন বিজেপিৰ ধাৰ খাই বিধায়ক হোৱা গোস্বামীয়ে কাৰো কথাই নুশুনে আন এক শিৰোনাম প্ৰকাশ পাইছে ইয়াত যে তেজপুৰৰ প্ৰাৰ্থী পৃথ্বীৰাজ ৰাভাই অগপ বিজেপিৰ কথা একো নাজানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্তব্য কৰিছে আৰু বিজেপি কৰ্মীৰে মিলি কাম কৰিবলৈ আহ্বান জনাইছে ইফালে জনগোষ্ঠীয় নৃত্য গীতেৰে চি পি এম প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ দাখিল ৰঙিয়াত আৰু মনোনয়ন দাখিলক লৈ উদুলি মুদুলি নগাঁও প্ৰথম পৰ্যায়ৰ 5 সমষ্টিত 37 মনোনয়ন পত্ৰ বৈধ ঘোষণা আৰু বটদ্ৰত অজাপ ৰূপহীহাটৰ নিৰ্দলীয় প্ৰাৰ্থীৰ মনোনয়ন নাকচ আনহাতে প্ৰতিকূল বতৰক নেওচি 6টাকৈ গীত মুকলিৰে বিজেপিৰ প্ৰচাৰ আৰম্ভ আৰু তৃতীয় লিংগৰ আক্ষেপ আমি কি সাজত ফুট দিবলৈ যাম ইফালে তৰুণ মুখেৰে কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা মিত্ৰতাৰ ৰাজনীতিৰ টনা আজোৰাৰ অৱসান ঘটিল একাধিক প্ৰাক্তন মন্ত্ৰী অন্তৰ্ভুক্ত আৰু এয়া আছিলে দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখন হাতত তুলি লৈছোঁ এইবাৰ আৰু ইয়াৰ প্ৰথমতে শিৰোনাম দখল কৰিছে যে দুৰ্বৃত্তৰ দলৰ আক্ৰমণত নদীগ্ৰামত আহত মমতা বেনাৰ্জী আৰু হল দিয়াত মনোনয়ন পত্ৰ দাখিলৰ দিনাই অঘটন
আৰু শৰীৰৰ বিভিন্ন স্থানত আঘাতপ্ৰাপ্ত মুখ্যমন্ত্ৰী গৰাকীক গ্ৰীণ কৰিডৰ বনাই কলকাতালৈ স্থানান্তৰ আৰু বিজেপিয়ে কলে নাটক উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী ইফালে বিটিআৰৰ 12 সমষ্টিৰে প্ৰতিদ্বন্দ্বিতা কৰিব বিপিএফে কংগ্ৰেছ নেতৃত্বৰে হাগ্ৰামাৰ বৈঠক আৰু 5 বছৰত মূল্যবোধৰ সানেকি দাঙি ধৰিলে আমাৰ চৰকাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে গুৱাহাটী সানমাৰীৰ খেলপথাৰৰ পৰা বিজেপিৰ প্ৰচাৰ অভিযান আৰম্ভ আৰু নিৰ্বাচনী প'ষ্টাৰ বেনাৰ ছটাকৈ নিৰ্বাচনী গীত মুকলি কৰিলে বিজেপিয়ে আনহাতে কংগ্ৰেছৰ চিণ্ডিকেট কাণ্ডাৰীৰ বেহুদ বন্দী বিজেপিৰ দুই পদত্যাগী নেতাৰ বিস্ফোৰণ মন্ত্ৰী ৰহাঙৰ পিছত একেদিনাই বিজেপি এৰিলে দুই বিধায়ক দিলীপ পাল আৰু শিলাদিত্যই ইফালে দিলীপ পালৰ মহা অভিযোগ বিজেপিলৈ নতুনকৈ অহা নেতা মন্ত্ৰীৰ নিয়ন্ত্ৰণত সৰ্বত্ৰ চলিছে কয়লা চুপাৰী শিল গৰুৰ চিণ্ডিকেট আৰু মুখ্যমন্ত্ৰী সোণোৱাল অসহায় প্ৰধানমন্ত্ৰীয়ে বংগৰ চিণ্ডিকেট উৎখাতৰ কথা কয় অসমৰ ন বিজেপিৰ চিণ্ডিকেটৰ বিষয়ে নাজানে হিমন্ত বিশ্বৰ ষড়যন্ত্ৰ বলি হ'ল বিজয়া আৰ পি শৰ্মা আৰু মিছন ৰঞ্জন বক্স হিচাপত আন এক বাতৰিৰ শিৰোনাম ইয়াত দখল কৰিছে স্থান যে মজুৰি বৃদ্ধিৰ প্ৰসংগ ন্যায়ালয়লৈ ঠেলি 10 লাখ চাহ শ্ৰমিকক চৰকাৰৰ প্ৰবঞ্চনা বিজেপি নেতৃত্বাধীন চৰকাৰৰ ভূমিকাক লৈ ক্ষুব্ধ চাহ জনগোষ্ঠীয় সংগঠন আৰু চৰকাৰৰ অকৰ্মণ্যতা হেমাহিৰ বলি শ্ৰমিকসকল আৰু খাটুৱাৰ শ্ৰম আয়ুক্তৰ 351 টকাৰ মজুৰিৰ প্ৰস্তাৱৰ বিৰোধিতা কৰিছিল পূৰ্বৰ শ্ৰম মন্ত্ৰী পল্লৱ লোচনে আৰু বিবেক দাসে মন্তব্য কৰিছে আজি ডিব্ৰুগড়ত আচাৰ জৰুৰী কাৰ্যনিৰ্বাহক আৰু মৰিয়নি বটদ্ৰৱা দুই অজাপ প্ৰাৰ্থীৰ মনোনয়ন নাকচ ইফালে উন্নয়নৰ শীৰ্ষত থকা ৰাজ্যৰ 5 সমষ্টিৰ অন্যতম হ'ব পাটাচাৰকুচি সমষ্টিত পদাৰ্পণ কৰিয়ে ৰঞ্জিত কুমাৰ দাসৰ ঘোষণা বিশাল সমদলেৰে সমষ্টি পৰিভ্ৰমণ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসৰ আনহাতে কংগ্ৰেছ হাইকমাণ্ডে দিলে সাজু মুখ্যমন্ত্ৰী হ'বলৈ মই সকলো দিশৰ পৰাই উপযুক্ত ৰিপুণ বৰাই মন্তব্য কৰিছে আৰু মনদীপ দানী চান্দৰ খুৰা সাম্ৰাজ্যত অভিযান 5 কোটিৰ কৰ ফাঁকিৰে মদৰ বেহা তৎপৰ আয়কৰ দল আৰু চীনামৰাৰ বৰগোহাঁই এণ্টাৰপ্ৰাইজ গুৱাহাটীৰ কে চি চি আমিনগাঁও ৰাইজেল আৰু খটখটিৰ ৰেডিয়েণ্ট বটলিং প্লাণ্টত তালাচী আৰু আয়কৰক দেখি গা লৰা আবকাৰীও সংগ্ৰহ কৰিছে ষ্টকৰ তথ্য আৰু এয়া আছিলে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ শিৰোনাম অন্তিমখন বাতৰি কাকত হাতত তুলি লৈছোঁ দ্য চাম ট্ৰিবিউন বাতৰি কাকতখন হাতত তুলি লৈছোঁ আৰু ইয়াৰ প্ৰথমতে শিৰোনাম দখল কৰিছে যে বিজেপি ফৰ্মেলি কিকছ অফ পোল কেম্পেইন 281 কেণ্ডিডেটছ ফাইল নমিনেশ্যন ফৰ ফাৰ্ষ্ট ফেজ বিজেপি লিড এলায়েন্স উইল ৰিটেইন পাৱাৰ সোণোৱাল কং টু লঞ্চ 5 গেৰাণ্টি যাত্ৰা ফ্ৰম টুডে ডক্টৰেট ভিডিঅ' আজমল প্লেনছ এফ আই আৰ এগেইনষ্ট এল আৰ অ' আলফা টক্স ৰাণ ইন টু আনচাৰ্টেইনলি আৰু এয়াই আছিল আজিৰ বাতৰি কাকতৰ শিৰোনাম অনুষ্ঠান আজিৰ বাবে বিদায় লৈছোঁ পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ইশান নিউজ ধন্যবাদ